মহাবিদ্যালয়ৰ অধ্যক্ষৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ আনিলে অধ্যাপিকাই নগাঁৱৰ আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সুৰজিৎ কুমাৰ ভাগৱতীৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ গোচৰ তৰিছে মহাবিদ্যালয়খনৰে এগৰাকী ঠিকাভিত্তিক অধ্যাপিকাই অধ্যাপিকাগৰাকীয়ে ইতিমধ্যে নগাঁও সদৰ আৰক্ষী থানা দিয়া এজাহাৰৰ ভিত্তিত নগাঁও সদৰ আৰক্ষী থানাত ভাৰতীয় দণ্ডবিধিৰ 354A/376/5(1)(1)ৰ অধীনত 430/22 নম্বৰত এটা গোচৰ ৰুজু হৈছে অধ্যাপিকাগৰাকীয়ে এজাহাৰত উল্লেখ কৰা অনুসৰি অধ্যক্ষগৰাকীয়ে তেওঁক চাকৰি নিয়মীয়াকৰণ কৰাৰ বাবদ বা বিনিময়ত তেওঁৰ সৈতে শাৰীৰিক সম্পৰ্ক স্থাপন কৰিবলৈ বিচাৰিছিল অধ্যক্ষগৰাকীৰ এনে প্ৰস্তাৱক নাকচ কৰাৰ বাবে তেওঁক মহাবিদ্যালয়খনত স্থায়ী নিযুক্তি প্ৰদান কৰা নহ'ল বিগত 18 মাহ ধৰি অধ্যক্ষগৰাকীয়ে তেওঁক এইধৰণে যৌন নিৰ্যাতনৰ চেষ্টা চলোৱাৰো অভিযোগ তুলিছে অধ্যাপিকাগৰাকীয়ে উল্লেখযোগ্য যে শনিবাৰে মহাবিদ্যালয়খনত উদ্ভিদ বিজ্ঞানৰ অধ্যাপকৰ পদৰ বাবে সাক্ষাৎকাৰ অনুষ্ঠিত হৈছিল আৰু এইসমূহ কাৰণতে অস্থায়ী নিযুক্তি লাভ নকৰাৰো অভিযোগ তুলিছে অভিযোগকাৰী অধ্যাপিকাগৰাকীয়ে ইয়াৰ বিপৰীতে অধ্যক্ষ ডক্টৰ সুৰজিৎ কুমাৰ ভাগৱতীয়ে অধ্যাপিকাগৰাকীৰ বিৰুদ্ধে ব্লেকমেইলিঙৰ অভিযোগ আনিছে আৰু নগাঁও সদৰ আৰক্ষী থানাত এক এজাহাৰো দাখিল কৰিছে এই মুহূৰ্তত নগাঁৱলৈ লৈ যাম দৰ্শকক এই গোটেই ঘটনা সম্পৰ্কে অধিক জানিম আমাৰ সাংবাদিক নীলোৎপল বৰাৰ পৰা নীলোৎপল পোনপটীয়াকৈ আপোনাৰ ওচৰলৈ আহিছো চাওঁ অভিযোগ দুটা দুয়োফালৰ পৰা অৰ্থাৎ অভিযোগ আহিছে অধ্যাপিকাক অধ্যক্ষই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ আনহাতে অধ্যক্ষগৰাকীয়ে কৈছে যে ব্লেকমেইলিঙত লিপ্ত হৈছে অধ্যাপিকাই ব্লেকমেইলিং কৰিছে এটা তদন্ত কি ধৰণে আগবঢ়াই লৈ গৈছে আৰক্ষীয়ে নিশ্চয় গীতাশ্ৰী অভিযোগ আৰু অভিযোগৰ খেলে বৰ্তমান নগাঁৱৰ বৌদ্ধিক মহলক বৌদ্ধিক মহলত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু মই যদি চাওঁ মই বৰ্তমান নগাঁৱৰ আনন্দ ভিকাল ফুকন মহাবিদ্যালয়ত উপস্থিত আছোঁ ইয়াৰ অধ্যক্ষগৰাকীৰ বিৰুদ্ধে এগৰাকী অধ্যাপিকাই যৌন নিৰ্যাতনৰ অভিযোগ উত্থাপন কৰিছে তাৰ বিপৰীতে যিগৰাকী অধ্যক্ষ তেওঁ অধ্যাপিকাগৰাকীৰ বিৰুদ্ধে ব্লেকমেইলিঙৰ অভিযোগ উত্থাপন কৰি নগাঁও সদৰ আৰক্ষী থানাত এজাহাৰ তৰিছে কিন্তু এই অভিযোগৰ যি বৰ্তমান যি ঘটনা সংঘটিত হৈছে সেই ঘটনা কিন্তু নগাঁও আনন্দ ভিকাল ফুকন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক যথেষ্ট চিন্তিত কৰিছে কাৰণ যিহেতু আজি 20-21 তাৰিখত এইখন মহাবিদ্যালয়ৰ নাক আহি আছে গতিকে বৰ্তমান এইখন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে বিচাৰিছে যে যি ঘটনা সংঘটিত হৈছে যিহেতু বিষয়টো মহাবিদ্যালয় ন্যায়ালয়ৰ বিচাৰাধীন হৈ আছে গতিকে মহাবিদ্যালয় ন্যায়ালয়ে এই ক্ষেত্ৰত ৰায় প্ৰদান কৰিব কিন্তু কোনেও আগতীয়াকৈ এই ক্ষেত্ৰত কোনো ধৰণৰ নিজাব মন্তব্য দিব নালাগে মোৰ লগত মহাবিদ্যালয়খনৰ সাধাৰণ সম্পাদক আছে প্ৰাক্তন সাধাৰণ সম্পাদক পল আছে মই পল আপোনাৰ পৰা চেষ্টা কৰিম মহাবিদ্যালয়খনৰ অধ্যক্ষগৰাকীৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ উত্থাপন কৰিছে এগৰাকী আপোনালোকৰ অধ্যাপিকাই আৰু লগতে অধ্যাপিকাগৰাকীৰ বিৰুদ্ধে ব্লেকমেইলিঙৰ অভিযোগ উত্থাপন কৰিছে যে চাকৰি নোপোৱাৰ বাবে তেওঁ এনেধৰণৰ অভিযোগ আনিছে বুলি ডক্টৰ সুৰজিৎ কুমাৰ ভাগৱতীয়ে অভিযোগ উত্থাপন কৰিছে গতিকে আপোনালোকে কি কয় কি ভাবে এই ঘটনাৰ লগত অধ্যক্ষগৰাকী জড়িত হয়নে নহয় নে অধ্যাপিকাগৰাকীয়ে ন্যায় পোৱা উচিত বা মহাবিদ্যালয়খনে ইয়াৰ প্ৰভাৱ কেনেকুৱা পৰিব আপুনি কি ভাবে হয় এটা কথা স্পষ্ট কৰি দিছোঁ যে চাওক আমি ঐতিহ্যমণ্ডিত আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ত মই সাধাৰণ সম্পাদক থকাৰ সময়ৰ পৰা ছাৰক 3 বছৰ ধৰি পাইছিলোঁ একেবাৰে সন্মুখৰ পৰা পাইছিলোঁ আৰু ছাৰৰ ওপৰত যি ধৰণৰ অভিযোগ উঠিছে সেইবোৰ আমাৰ সপোনৰ অগোচৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ছাৰক ভালকৈ চিনি পায় ছাৰে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীকে নিজৰ সন্তান হিচাপে মান্য কৰে আৰু এটা কথা স্পষ্ট আমাৰ কিছুমান কথা আমি বহুত এতিয়া ডাউট হৈ আছোঁ যে চাওক 4 বছৰৰ পৰা যদি প্ৰব্লেম পাইছিল তেওঁ যেতিয়া বোটানী আপোনাৰ ইণ্টাৰভিউটোত কেঞ্চেল হ'ল তাৰপিছত তেওঁ কেছটোত কিয় দিব গ'ল এনেকুৱা ধৰণৰ অভিযোগ বৰ্তমান আমি ভাবিবলৈ বাধ্য হৈছোঁ কাৰণ এনেকুৱা ধৰণৰ পৰিস্থিতি যিহেতু আমাৰ ঐতিহ্যমণ্ডিত এখন নগাঁৱৰ এক অনুষ্ঠান এই অনুষ্ঠানত আমি বিশেষভাৱে আমি আমাৰ আনন্দ ভিকাল ফুকন মহাবিদ্যালয় ছাৰে এক নতুন ৰূপ দিছে তেওঁ আমাৰ ভিতৰলৈ সোমালেই দেখিব আমাৰ মোৰ ছাত্ৰ একতা সভাৰ দিনতে এইবোৰ বনাইছে আমাৰ 3 মহলীয়া আমাৰ গোটেই অসমৰ ভিতৰত চাগে সেই পুথিভঁৰাল বনাইছে সেই আমি একেলগে কাম কৰিছিলোঁ আৰু ছাৰৰ কথা এনেকুৱা ধৰণৰ আমি গ্ৰহণযোগ্য নহয় বুলি আমি ভাবোঁ নিশ্চয় নাভাবে যে তেওঁ জড়িত আছিল গুণমণি আছে উপসভাপতি গুণমণি কি বুলি নিশ্চিতভাৱে যোৱাকালি যিটো ঘটনা হৈ গৈছে যিখিনি গোচৰ আহিছে তাৰ আমাৰ অধ্যাপক মহোদয়েও অধ্যাপিকা বাইদেউ কিবা এটা গোচৰ দিছে ছাৰৰ বিৰুদ্ধে আৰু ছাৰেও এই অধ্যাপিকাৰ বাইদেউৰ বিৰুদ্ধে এই গোচৰ ৰুজু কৰিছে ইয়াৰ কথাটো হ'ল যে আমাৰ যোৱাকালি এটা ইণ্টাৰভিউ হৈ গৈছিলে বোটানী ডিপাৰ্টমেণ্টৰ সেই বোটানী ডিপাৰ্টমেণ্টৰ ইণ্টাৰভিউ পাছতেহে মেমগৰাকীয়ে কিয় এই পদক্ষেপ ল'বলগীয়া হ'ল ইয়াৰ আঁৰত কিছু ৰহস্য আছে আমাৰ ছাত্ৰ সমাজৰ আমি ছাত্ৰ একতা সভায়ো আমি ভাবিবলৈ বাধ্য হৈছোঁ বা আমি আজি ভাবিবলৈ বাধ্য হৈছোঁ যে ছাৰক এই ক্ষেত্ৰত তেওঁলোকে যদি তেওঁ 4 বছৰৰ পৰা যদি তেনেকুৱা এটা ছেক্সুৱেল হেৰাছমেণ্টৰ ওপৰত তেওঁক বা অসুবিধা আছিলে আগতে কিয় কিয় নকৰিলে তো তেওঁ কালি এই পদক্ষেপ ল'বলগীয়া হ'ল কিয় যে যিটো ইণ্টাৰভিউ কেঞ্চেল তেওঁ কেঞ্চেল কৰা হৈছে তাৰ পাছত কিয় ল'বলগীয়া হ'ল কিন্তু আমাৰ কথা এটাই হ'ল যে ন্যায়ালয় আছে ন্যায়ালয় উচিত তদন্ত কৰক দোষীজনে নিশ্চয় মই তুষাৰ আছে
সাধারণ সম্পাদক বর্তমান তুষার কি বলি ভাবা, তুমি কি বলি ভাবা? কি বর্তমানের পরিস্থিতি সকলে তো গম পাইছো, আমি আমার কিদয় মহাবিদ্যালয় এটা নভবা নিচিনা ঘটনা ঘটি গেছে। গীতাশ্রী নভবা নিচিন্তা ঘটনা বলে কেছে, অর্থাৎ এই ধরনের প্রতিক্রিয়া কিন্তু সচাই কবলে গেলে এই অভিযোগ বা প্রতি অভিযোগ যিয়ে নহক কিয় এখন এখন নামজ্বলা এখন মহাবিদ্যালয় বা শিক্ষা প্রতিষ্ঠান এখন স্বাভাবিকতে নগর শৈক্ষিক মহলত এই গোটেই ঘটনাটোয় কিন্তু প্রভাব পেলাব বা প্রতিক্রিয়ারও নিশ্চয়ক সৃষ্টি করেছে। আর তেওঁলোকর মুখেরে আমি কিছু কথা তেওঁলোকে নিজে উল্লেখ করেছে যে কি হব পারে কি নহব পারে তেওঁলোকর কথা সেইখানে তেওঁলোকর বক্তব্য সেইখানে আমি এই মুহূর্তে বিদায় লোক লাগবে। নীলোৎপল আপনার ধন্যবাদ জ্ঞাপন করেছো, কিন্তু সচাক এই গোটেই ঘটনাটোয় কিন্তু চাওতে চাওতে পদূলিমুখ পালেহিয়ে বিহু।